Hello, my dear students of Athena Academy. Today, I will start the mathematics course book page number 70 to 71. So, open your mathematics First, course book. I am going to teach you page number 70 and after that, I will teach you page number 71. More numbers 41 to 50. Students, here you can see some numbers. Yat tomaluke page number 70 aru page number 71 ot kisuman numbers dekhiboloi paisa. Gotike tomaluke ki ki numbers dekhiboloi paisa. First row number is 41. Second row number is 42. Third row number is 43. Fourth row number is 44. Fifth row number is 45. Sixth row number is 46. Seventh row number is 47. Eighth row number is 48. Ninth row number is 49 and the last row number is 50. Gotike ami page number 70 aru page number 71 ot ki ki numbers palo kimanor pora kimanoloi numbers palo 41 to 50. 41 or pora 50 loi ami ki palo numbers palo aru yat tomaloke ki dekhisa প্রত্যেকটো রোতে কি দেখিছা কিছুমান ব্লকস দেখিছা ন গতিকে ফার্স্ট রোত কিমানটা ব্লকস আছে আমি কাউন্ট কৰো আহা দিয়ার আর 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 21, 22, 23, 24, 25, 26, 27, 28, 29, 30. 31, 32, 33, 34, 35, 36, 37, 38, 39, 40. 41. গতিকে, first row, ইয়াত 10 টা ব্লকস আছে. ইয়াতো 10 টা ব্লকস আছে. ইয়াতো 10 টা ব্লকস আছে আৰু ইয়াতো 10 টা ব্লকস আছে. কিন্তু ইয়াত কিমানটা ব্লক আছে ওয়ানটা ব্লক আছে গতিকে টেনটা ব্লকসৰ লগত যদি আমি আৰু টেনটা ব্লকস এড কৰি দিওঁ তেতিয়া কিমান হ'ব 20 হ'ব আৰু সেই 20টা ব্লকসৰ লগত যদি আমি আৰু 10 মোৰ ব্লকস এড কৰি দিওঁ তেতিয়া কিমান হ'ব 30 হ'ব আৰু সেই 30টা ব্লকসৰ লগত যদি আমি আৰু 10টা ব্লকস এড কৰি দিওঁ তেতিয়া কিমান হ'ব 40 হ'ব আৰু ইয়াত কিমানটা ব্লক আছে 1টা গতিকে 40টা ব্লকসৰ লগত যদি আমি আৰু 1 মোৰ ব্লক এড কৰি দিওঁ তেতিয়া কিমান হ'ব 41 হ'ব গতিকে যত তোমালোকৰ 41টা বস্তু বা সামগ্রী গোট খাই থাকে তেতিয়া সেই সামগ্রী সমূহক একেলগে 41 নম্বৰেৰে বুজোৱা হয় সেকেন্ড ৰোত কিমানটা ব্লকছ আছে আমি কাউন্ট কৰো আহা দিয়ার আর 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 21 22 23 24 25 26 27 28 29 30 31 32 33 34 35 36 37 38 39 40 41 42 গতিকে সেকেন্ড ৰোত ইয়াত 10টা ইয়াতো 10টা ইয়াতো 10টা আৰু ইয়াতো 10টা ব্লকছ আছে আৰু ইয়াত কিমানটা আছে 2টা ব্লকছ আছে গতিকে 10টা ব্লকছৰ লগত যদি আমি আৰু 10 মোৰ ব্লকছ এড কৰি দিওঁ তেতিয়া কিমান হ'ব 20 হ'ব আৰু সেই 20টা ব্লকছৰ লগত যদি আমি আৰু 10টা ব্লকছ এড কৰি দিওঁ কিমান হ'ব
20টা ব্লকছৰ লগত যদি মই আৰু 10টা ব্লকছ এড কৰি দিও তেতিয়া কিমান হ'ব 30 হ'ব আৰু হেই 30টা ব্লকছৰ লগত যদি মই আৰু 10টা ব্লকছ এড কৰি দিও তেতিয়া কিমান হ'ব 40 হ'ব আৰু হেই 40টা ব্লকছৰ লগত যদি মই আৰু 2টা ব্লকছ এড কৰি দিও তেতিয়া নাম্বাৰ 42 টো বুজাব গতিকে যত তোমালোকৰ 42টা বস্তু বা সামগ্ৰী গোট খাই থাকে তেতিয়া হেই সামগ্ৰী সমূহক একেলগে 42 নম্বৰৰে বুজোৱা হয় থাৰ্ড ৰোত কিমানটা ব্লকছ আছে আমি কাউণ্ট কৰো আহা দিয়াৰ আৰ 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, 17, 18, 19, 20, 21, 22, 23, 24, 25, 26, 27, 28, 29, 30, 31, 32, 33, 34, 35, 36, 37, 38, 39, 40, 41, 42, 43, 43. গতিকে থাৰ্ড ৰোত ইয়াত 10টা ব্লকছ আছে ইয়াতো 10টা ব্লকছ আছে ইয়াতো 10টা ব্লকছ আছে আৰু ইয়াতো 10টা ব্লকছ আছে আৰু ইয়াত কিমানটা ব্লকছ আছে 3টা ব্লকছ আছে গতিকে 10টা ব্লকছৰ লগত আৰু যদি মই 10 মোৰ ব্লকছ এড কৰি দিওঁ তেতিয়া কিমান হ'ব 20টা ব্লকছ হ'ব আৰু হেই 20টা ব্লকছৰ লগত যদি মই আৰু 10টা ব্লকছ এড কৰি দিওঁ তেতিয়া কিমান হ'ব 30টা হ'ব আৰু হেই 30টা ব্লকছৰ লগত যদি মই আৰু 10টা ব্লকছ এড কৰি দিওঁ তেতিয়া কিমান হ'ব 40টা হ'ব আৰু হেই 40টা ব্লকছৰ লগত যদি মই এই 3টা ব্লকছ এড কৰি দিওঁ তেতিয়া কিমান হ'ব 43 হ'ব তেতিয়া 43 নম্বৰটো বুজাব গতিকে যত তোমালোকৰ 43টা বস্তু বা সামগ্ৰী গোট খাই থাকে তেতিয়া সেই সামগ্ৰীসমূহক একেলগে 43 নম্বৰেৰে বুজোৱা হয় ফৰ্থ ৰোত কিমানটা ব্লকছ আছে আমি কাউণ্ট কৰোঁ আহা দিয়াৰ আৰ 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, 17, 18, 19, 20, 21, 22, 23, 24, 25, 26, 27, 28, 29, 30, 31, 32, 33, 34, 35, 36, 37, 38, 39, 40, 41, 42, 43, 44, 44, 44th road. ইয়াত 10টা ইয়াতো 10টা ইয়াতো 10টা আৰু ইয়াতো 10টা ব্লকছ আছে আৰু ইয়াত কিমানটা আছে 4টা ব্লকছ আছে গতিকে 10টা ব্লকছৰ লগত আমি যদি আৰু 10টা ব্লকছ এড কৰি দিওঁ তেতিয়া কিমান হ'ব 20টা আৰু সেই 20টা ব্লকছৰ লগত যদি মই আৰু 10টা ব্লকছ এড কৰি দিওঁ তেতিয়া কিমান হ'ব 30টা হ'ব আৰু সেই 30টা ব্লকছৰ লগত যদি মই আৰু 10টা ব্লকছ এড কৰি দিওঁ তেতিয়া কিমান হ'ব 40টা হ'ব আৰু সেই 40টা ব্লকছত যদি মই আৰু সেই 40টা ব্লকছৰ লগত যদি মই আৰু 4টা ব্লকছ এড কৰি দিওঁ তেতিয়া কি নাম্বাৰ বুজোৱা হ'ব 44 তেতিয়া 44 নাম্বাৰটো বুজোৱা হ'ব গতিকে যত তোমালোকৰ 44টা বস্তু বা সামগ্ৰী গোট খাই থাকে তেতিয়া সেই সামগ্ৰীসমূহক একেলগে 44 নম্বৰেৰে বুজোৱা হয় ফিফ্থ ৰোত কিমানটা ব্লকছ আছে আমি কাউণ্ট কৰোঁ আহা দিয়াৰ আৰ 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, 17, 18, 19, 20, 21, 22, 23, 24, 25, 26, 27, 28, 29, 30, 31, 32, 33, 34, 35, 36, 37, 38, 39, 40, 41, 42, 43, 44, 45, 45. So students, ফিফ্থ ৰোত কিমানটা ব্লকছ আছে ইয়াত 10টা ইয়াতো 10টা ইয়াতো 10টা আৰু ইয়াতো 10টা ব্লকছ আছে আৰু ইয়াত কিমানটা আছে 5টা ব্লকছ আছে চ' 10টা ব্লকছৰ লগত যদি মই আৰু 10টা ব্লকছ এড কৰি দিওঁ তেতিয়া কিমান হ'ব 20 হ'ব তেতিয়া 20টা ব্লকছ হ'ব আৰু সেই 20টা ব্লকছৰ লগত যদি মই আৰু 10টা ব্লকছ এড কৰি দিওঁ তেতিয়া কি হ'ব 30 হ'ব
30টা ব্লকস হ'ব আৰু সেই 30টা ব্লকসৰ লগত যদি মই আকৌ 10টা ব্লকস এড কৰি দিওঁ তেতিয়া কিমান হ'ব 40টা ব্লকস হ'ব আৰু সেই 40টা ব্লকসৰ লগত যদি মই এই 5টা ব্লকস এড কৰি দিওঁ তেতিয়া কি নাম্বাৰ বুজোৱা হ'ব 40টা ব্লকসৰ লগত যদি মই আৰু 5টা ব্লকস এড কৰি দিওঁ তেতিয়া কি নাম্বাৰ বুজোৱা হ'ব 45 गति के तुम लोग 45টা বস্তু বা সামগ্রী গোট খাই থাকে তেতিয়া হে সামগ্রী সমূহ একেলগে 45 নম্বরে বুজুয়া হয় 6th রোত কিমানটা ব্লকস আছে আমি কাউন্ট কৰো আহা দিয়ার আর 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 21, 22, 23, 24, 25, 26, 27, 28, 29, 30. 31, 32, 33, 34, 35, 36, 37, 38, 39, 40. 41, 42, 43, 44, 45, 46. গতিকে 6th রোত কিমানটা ব্লকস আছে 46টা ইয়াত 10টা আর ইয়াত 10টা ব্লকস আছে আর ইয়াত কিমানটা আছে 6টা ব্লকস আছে গতিকে 10টা ব্লকসৰ লগত আমি যদি আৰু 10টা ব্লকস এড কৰি দিওঁ 10 মোৰ ব্লকস এড কৰি দিওঁ তেতিয়া কিমান হ'ব 20টা হ'ব আৰু সেই 20টা ব্লকসৰ লগত যদি মই আকৌ 10টা ব্লকস এড কৰি দিওঁ তেতিয়া কিমান হ'ব 30টা হ'ব আৰু সেই 30টা ব্লকসৰ লগত যদি মই আৰু 10টা ব্লকস এড কৰি দিওঁ তেতিয়া কিমান হ'ব 40টা হ'ব আৰু সেই 40টা ব্লকসৰ লগত যদি মই 6টা ব্লকস আৰু এড কৰি দিওঁ তেতিয়া কিমান হ'ব কি নাম্বাৰ হ'ব 46 হ'ব তেতিয়া নাম্বাৰ 46টো বুজাব গতিকে যত তোমালোকৰ 46টা বস্তু বা সামগ্ৰী গোট খাই থাকে তেতিয়া সেই সামগ্ৰীসমূহক একেলগে 46 নাম্বাৰেৰে বুজোৱা হয় 7th ৰোত কিমানটা ব্লকস আছে আমি কাউণ্ট কৰো আহা There are 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, 17, 18, 19, 20, 21, 22, 23, 24, 25, 26, 27, 28, 29, 30, 31, 32, 33, 34, 35, 36, 37, 38, 39, 40, 41, 42, 43, 44, 45, 46, 47. 7th ৰোত কিমানটা ব্লকস আছে 47টা ইয়াত 10টা আৰু ইয়াত 10টা ব্লকস আছে আৰু ইয়াত কিমানটা আছে 7টা ব্লকস আছে গতিকে 10টা ব্লকসৰ লগত যদি মই আৰু 10 মোৰ ব্লকস এড কৰি দিওঁ তেতিয়া কিমান হ'ব 20টা হ'ব আৰু সেই 20টা ব্লকসৰ লগত যদি মই আৰু 10 মোৰ ব্লকস এড কৰি দিওঁ তেতিয়া কিমান হ'ব 30টা ব্লকস হ'ব আৰু সেই 30টা ব্লকসৰ লগত যদি মই আকৌ 10 মোৰ ব্লকস এড কৰি দিওঁ তেতিয়া কিমান হ'ব 40টা হ'ব আৰু সেই 40টা ব্লকসৰ লগত যদি মই 7টা ব্লকস 7 মোৰ ব্লকস এড কৰি দিওঁ তেতিয়া কি নাম্বাৰ বুজোৱা হ'ব 47 নাম্বাৰটো বুজোৱা হ'ব গতিকে এটা গ্ৰুপত কিমানটা বস্তু বা সামগ্ৰী থাকিলে নাম্বাৰ 47টো বুজাব 47টা বস্তু বা সামগ্ৰী থাকিলে 47 নাম্বাৰটো বুজাব গতিকে যত তোমালোকৰ 47টা বস্তু বা সামগ্ৰী গোট খাই থাকে তেতিয়া সেই সামগ্ৰীসমূহক একেলগে 47 নাম্বাৰেৰে বুজোৱা হয় 8th ৰোত কিমানটা ব্লকস আছে আমি কাউণ্ট কৰো আহা There are 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, 17, 18, 19, 20, 21, 22, 23, 24, 25, 26, 27, 28, 29, 30, 31, 32, 33, 34, 35, 36, 37, 38, 39, 40, 41, 42, 43, 44, 45, 46, 47, 48. গতিকে 8th ৰোত কিমানটা ব্লকস আছে 48টা ইয়াত 10টা ব্লকস আছে ইয়াত 10টা ব্লকস আছে ইয়াত 10টা ব্লকস আছে আৰু ইয়াত 10টা ব্লকস আছে
আৰু ইয়াত কিমানটা ব্লকছ আছে 8টা ব্লকছ আছে গতিকে 10টা ব্লকছৰ লগত যদি মই 10 মোৰ ব্লকছ এড কৰি দিওঁ তেতিয়া কিমান হ'ব 20টা হ'ব আৰু হেই 20টা ব্লকছৰ লগত যদি মই আকৌ 10 মোৰ ব্লকছ এড কৰি দিওঁ তেতিয়া কিমান হ'ব 30টা ব্লকছ হ'ব আৰু হেই 30টা ব্লকছৰ লগত যদি মই আৰু 10টা ব্লকছ এড কৰি দিওঁ তেতিয়া কিমান হ'ব 40টা হ'ব আৰু হেই 40টা ব্লকছৰ লগত যদি মই আৰু 8 মোৰ ব্লকছ এড কৰি দিওঁ তেতিয়া কি নাম্বাৰ হ'ব 48 নাম্বাৰটো বুজাব তেতিয়া 48 নাম্বাৰটো হ'ব গতিকে যত তোমালোকৰ 48টা বস্তু বা সামগ্ৰী গোট খাই থাকে তেতিয়া সেই সামগ্ৰীসমূহক একেলগে 48 নাম্বাৰেৰে বুজোৱা হয় 9th ৰত কিমানটা ব্লকছ আছে আমি কাউণ্ট কৰোঁ আহা দেয়াৰ আৰ 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 21 22 23 24 25 26 27 28 29 30 31 32 33 34 35 36 37 38 39 40 41, 42, 43, 44, 45, 46, 47, 48, 49. 9th road, kimanta ase blocks? 49ta. Yato tenta blocks ase. Aru yat kimanta blocks ase? 9ta blocks ase. Gotike tenta blocks or logo, jodi moi 10 more blocks at koridu, tetia kiman hobo? 20টা ব্লকছ হ'ব আৰু হেই 20টা ব্লকছৰ লগত যদি মই আৰু 10টা ব্লকছ এড কৰি দিওঁ তেতিয়া কিমান হ'ব 30 হ'ব 30টা ব্লকছ হ'ব আৰু হেই 30টা ব্লকছৰ লগত যদি মই আৰু 10টা ব্লকছ এড কৰি দিওঁ তেতিয়া কিমান হ'ব 40টা হ'ব আৰু হেই 40টা ব্লকছৰ লগত যদি মই এই 9টা ব্লকছ এড কৰি দিওঁ তেতিয়া কিমানটা হ'ব 49টা হ'ব 49 নাম্বাৰটো বুজোৱা হ'ব গতিকে যত তোমালোকৰ 49টা বস্তু বা সামগ্ৰী গোট খাই থাকে তেতিয়া সেই সামগ্ৰীসমূহক একেলগে 49 নাম্বাৰেৰে বুজোৱা হয় 10th ৰত কিমানটা ব্লকছ আছে আমি কাউণ্ট কৰোঁ আহা দেয়াৰ আৰ 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 21 22 23 24 25 26 27 28 29 30 31 32 33 34 35 36 37 38 39 40 41 42 43 44 45 46 47 48 49 50 গতিকে 10th ৰত কিমানটা ব্লকছ আছে টোটেল 50টা ব্লকছ আছে ইয়াত টেনটা আৰু ইয়াতো টেনটা ব্লকছ আছে গতিকে টেনটা ব্লকছৰ লগত যদি মই আৰু 10 মোৰ ব্লকছ এড কৰি দিওঁ তেতিয়া কিমান হ'ব 20টা ব্লকছ হ'ব আৰু সেই 20টা ব্লকছৰ লগত যদি মই আৰু 10টা ব্লকছ এড কৰি দিওঁ তেতিয়া কিমান হ'ব 30টা হ'ব আৰু সেই 30টা ব্লকছৰ লগত যদি মই আৰু 10টা ব্লকছ এড কৰি দিওঁ তেতিয়া কিমান হ'ব 40টা ব্লকছ হ'ব আৰু সেই 40টা ব্লকছৰ লগত যদি মই আৰু 10 মোৰ ব্লকছ এড কৰি দিওঁ তেতিয়া কি হ'ব তেতিয়া কিমানটা হ'ব 50টা হ'ব তেতিয়া নাম্বাৰ 50টো বুজাব গতিকে যত তোমালোকৰ 50টা বস্তু বা সামগ্ৰী গোট খাই থাকে তেতিয়া সেই সামগ্ৰীসমূহক একেলগে 50 নাম্বাৰেৰে বুজোৱা হয় চ' ষ্টুডেণ্টছ মই তোমালোকৰ মেথেমেটিক্স কোৰ্ছ বুকৰ পেজ নাম্বাৰ 70 আৰু পেজ নাম্বাৰ 71ত থকা এই এক্টিভিটিটো কমপ্লিট কৰিলোঁ এতিয়া তোমালোকক মই এটা এক্টিভিটি দিবলৈ ওলাইছোঁ মই তোমালোকক যেনেকৈ ইয়াত প্ৰত্যেকটো ৰোতে থকা ব্লকছবোৰ আঙুলি টুৱাই টুৱাই কাউণ্ট কৰি মাতি দিছিলোঁ ঠিক তেনেকৈ তোমালোকেও আঙুলি টুৱাই টুৱাই এই ব্লকছবোৰ কাউণ্ট কৰিবা
চোৱা এনেকৈ দিয়াৰ আৰ 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 11, 12, 13, 14, 15, 16, 17, 18, 19, 20 21, 22, 23, 24, 25, 26, 27, 28, 29, 30 31, 32, 33, 34, 35, 36, 37, 38, 39, 40 41, 41. Next, there are 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, 17, 18, 19, 20, 21, 22, 23, 24, 25, 26, 27, 28, 29, 30, 31, 32, 33, 34, 35, 36, 37, 38, 39, 40, 41, 42, 42. এনেকৈ তোমালোকে আঙুলি টুৱাই টুৱাই এই ব্লকছবোৰ কাউণ্ট কৰিবা। তোমালোকে এনেকৈও কৰিব পাৰা, ফাৰ্ষ্ট এটা ভিডিঅ'ত এই 5টা ৰ'ত থকা ব্লকছবোৰ কাউণ্ট কৰিলা, নেক্সট আন এটা ভিডিঅ'ত এই 5টা ৰ'ত থকা ব্লকছবোৰ কাউণ্ট কৰিলা। এনেকৈ তোমালোকেও কাউণ্ট কৰিব পাৰা, আৰু যদি নকৰা তেতিয়া তোমালোকে গোটেইখিনি এটা ভিডিঅ'ৰ জৰিয়তেও কৰিব পাৰা। কিন্তু তোমালোকে মনত ৰাখিবা, তোমালোকে এই ব্লকছবোৰ কাউণ্ট কৰিবা, আৰু কাউণ্ট কৰাৰ কাৰণে তোমালোকে বেছি লৰালৰি কৰিব নালাগে, তোমালোকে লাহে ধীৰে কৰিলেও হ'ব। মাত্ৰ তোমালোকে মনত ৰাখিবা, এই ব্লকছবোৰ তোমালোকে মই যেনেকৈ আঙুলি টুৱাই টুৱাই কাউণ্ট কৰিছোঁ ঠিক তেনেকৈ তোমালোকেও আঙুলি টুৱাই টুৱাই কাউণ্ট কৰিবা, আৰু কাউণ্ট কৰি অডিঅ' বা ভিডিঅ' ক্লিপ বনাবা। আৰু সেই অডিঅ' বা ভিডিঅ' ক্লিপটো আমাৰ যিটো হোৱাটছএপ গ্ৰুপ আছে তাত পঠাই দিবা।